সংবাদমেলৰ জৰিয়তে শাসনাধিষ্ঠ চৰকাৰক সময়ে সময়ে সমালোচনা কৰি থাকে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। মঙলবাৰে পুনৰ সৰব তৰুণ গগৈ। প্ৰথমে আক্ৰমণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। মোদীয়ে আবুল তাবুল বকিবলৈ আৰম্ভ কৰিছে। ডিজিটেল কেমেৰা ব্যৱহাৰ কৰা এক প্ৰসংগক লৈ তৰুণ গগৈৰ মত। মোদীয়ে ডিজিটেল কেমেৰাৰ ব্যৱহাৰ কৰা বুলি কৈছিল, সেই সময়ত ডিজিটেল কেমেৰা নাছিলেই ভাৰতত। পাহৰি যোৱা বেমাৰ হিমেনচিয়া হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। মিছা কথাৰ ফেক্টৰী হৈছে নৰেন্দ্ৰ মোদী। যিসকল আছে ভাৰতবৰ্ষত, তেখেতসকলৰ মতে 90 চনৰ আগত ইয়াত ডিজিটেল কেমেৰাই বা 90 পিছত মাত্ৰ আজি ইমেইল আৰম্ভ হৈছে। তেখেতে কৈছিল যে সেই দিনটোত ডাৱৰ আছিল আৰু ডাৱৰ থকাৰ কাৰণে তেখেতে সেই এয়াৰফৰ্চক কেনেকৈ নিৰ্দেশ দিছিল যে ডাৱৰ থাকিলে কেনেকৈ ৰাডাৰে ধৰিব নোৱাৰে, আৰু সেই কথাও যে মিছা আজি প্ৰমাণিত হৈছে। ইয়াৰ পৰা কি বুজাইছে যে তেখেতে ফ্ৰাষ্ট্ৰেশ্যনত ভুগিছে আৰু মূল ইছ্যুৰ পৰা। তাৰপিছতে তৰুণ গগৈয়ে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ যোগ্যতাক লৈ তুলিলে প্ৰশ্ন। ছুপাৰিণ্টেণ্ডেণ্ট ইঞ্জিনিয়াৰ হোৱাৰো যোগ্যতা নাই সৰ্বানন্দ সোণোৱালৰ। মুখ্যমন্ত্ৰী এজনৰ কথা নুশুনা বিষয়াৰ বিৰুদ্ধে কিয় ব্যৱস্থা নলয় চৰকাৰে? তাৰমানে তুমি এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ যিটো হুকুম, তুমি যদি সেই লেভেলত যদি যাবলৈ হয় আমি এতিয়া নহয় নহয় তেওঁতো দিয়ে আছে, আৰু তেওঁ একশ্যন নলয় কেলে? এন আৰ চিত ভুৱা অভিযোগেৰে একাংশক হাৰাশাস্তি কৰাৰ বিৰুদ্ধেও প্ৰতিক্ৰিয়া তৰুণ গগৈৰ। ভাৰতীয় নাগৰিকক হাৰাশাস্তি কৰিবলৈ এই অধিকাৰ আজালাই ক'ত পালে? আমি দৰকাৰ হ'লে হাৰাছমেণ্ট কেনেকৈ পালোঁ? হাৰাছমেণ্ট দিবলৈ ক'ত পালে তাক এই অধিকাৰ? কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে মাধৱ দাস, DY365।